Hello guys, welcome from Sangsari and welcome back to my channel. This is Rahul. Aru aji hobole goi ase eta thamaka food vlog. Mane aji enekua ta bostu khabole goi asu jitu bostu moi originally dehai nai. Mane mobile ot dekhisu, TV t dekhisu kintu originally deha nai to tenekua ta bostu khabole goi asu. Kot jam ki kham hokolo hine koi asu. Aru mur logot jabo aji Pranab. To ami eta jai asu. To bolok. আৰু এতিয়া সাংচাৰী হৈ হাইৱেত উঠি গলো সদায় হাজু গুৱাহাটী ৰোড আপোনালোকক কিমান দেখাম তো আজি এটা নতুন ৰাস্তাৰে আপোনালোকক লৈ গৈ আছো বলক আৰু এইফালে অকণমান আগতে বনাই আছে ইমছখন বহুত বেছি ডাঙৰ প্ৰজেক্ট হয় তো অলপ টাইম লাগিব বনাওঁতে আৰু অলপ বৰষুণ দি আছে আজি তো বেছি মটৰ ব্লগিং আপোনালোকে দেখা নাপাব তথাপিও যিখিনি পাৰো মই ট্ৰাই কৰিম দেখাব চাই থাকিব আৰু ভিউ চাওক না গাইজ মানে বৰষুণৰ বাবে আৰু বেছি ধুনীয়া লগা হৈ গৈছে ভিউটো বৰষুণ দি আছে অলপ চলপ আৰু এইখিনি ঠাইতে গাইজ দুই তিনিমাহমান আগত পাহাৰ হৈ পৰিছিল যাই থকা গাড়ীৰ ওপৰত আৰু ৰাস্তাও ব্লক হৈ গৈছিল দুই তিনিদিন মানে পাই গলো চেক গেট আৰু হাজু হৈ আহিলে আমি এই লেফ্ট চাইডৰ ৰাস্তাটোৰে উঠিলো হয় কিন্তু আজি হাজু হৈ নহয় এটা নতুন ৰাস্তাৰ ফিল দি আছো আপোনালোকক আপোনালোকেও মোৰ লগত বৰষুণত বাইক চলাই গৈ থকা যেন পাব তো চাই থাকক আৰু এয়া বৰষুণত ব্ৰিজখন চাওক গাইজ কিবা পেট্ৰল ডিজেল পৰি থকা যেন লাগিছে তলত তো শ্ল' ৰাইড লং ৰাইড আৰু এয়া আদাবাৰীত বিছ মিনিটমান ধুনীয়া এটা জামত ফচি আছো গাইজ বৰষুণ জাম ধুনীয়া কম্বিনেশ্যন দিছে আজি পাই গলো দীঘলী পুখুৰী আৰু ক'ত যাম আপোনালোকক এতিয়ালৈ কোৱা হোৱাই নাই আচলতে আমি গৈ আছোঁ জুৰুত তিনিআলি মানে তাত এখন ইউনিক ৰেষ্টুৰেণ্ট আছে স্পেচিয়েলি চি ফুডৰ বাবে ফেমাছ হয় ৰেষ্টুৰেণ্টখন সাগৰীয় যিবোৰ প্ৰাণী বা সাগৰীয় খাদ্যৰ বাবে অক্টোপাছ লবষ্টাৰ আৰু কিবা কিবি পায় আৰু এই মালবোৰ তেওঁলোকলৈ চাপ্লাই আহে আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ পৰা তো আন্দামানৰ বস্তু খাবলৈ গৈ আছোঁ গাইজ একদম এক্সাইটেড হৈ আছোঁ আৰু ধামাকা ভ্লগ হ'ব ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব তো গাইজ বৰষুণ আৰু ট্ৰেফিকৰ লগত খেলি খেলি ফাইনেলি আমি আহি পাই গ'লোঁ আমাৰ ফাইনেল ডেষ্টিনেশ্যন পইণ্ট আৰু দেখাই আছোঁ এইখন ক'ত আছে ৰ'ব তো গাইজ এইখনেই হ'ল চেণ্টা ভেণ্টাছা আৰু আগফালে আছে জুৰুত তিনিআলি তাৰ পৰা 500 মিটাৰমান হ'ব আৰু এইফালে আছে দূৰদৰ্শন কেন্দ্ৰ ব্লু কালাৰৰ তাৰ পৰা 50 মিটাৰমান দূৰতে পাই যাব এইখন চেণ্টা ভেণ্টাছা তো লোকেশ্যন দি দিলোঁ আপোনালোক আহি যাব আৰু ব'লক গাইজ ওপৰত এতিয়া উঠি আছোঁ আৰু মোৰ পিছফালে দেখা পাইছে আপোনালোকে কি ধুনীয়া ধুনীয়া পেইণ্টিং আৰু অলপ ওপৰত যাব লাগিব বলক তো ভাই এক্সাইটেড না আজি চলো অক্টোপাছ খাম আজি গাইজ অক্টোপাছ চলো আৰু ফাইনেলি পাই গ'লো কাউণ্টাৰ আৰু ফাৰ্ষ্ট ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ আৰু কিবা এটা সাগৰৰ তলত সোমোৱাৰ দৰে ফিল হৈছে গাইজ সঁচা কৈছোঁ মানে চাৰিওফালে কেৱল সাগৰ মাছ অক্টোপাছ এইবোৰৰে পেইণ্টিং না তো কিবা এটা বেলেগ ফিল আহিছে আৰু মেনু দি দিলে আৰু ফাৰ্ষ্ট অক্টোপাছ বিচাৰি আছোঁ অক্টোপাছ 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 পাই গ'লোঁ এয়া বান চিলি অক্টোপাছ দি দিলোঁ 1 প্লেট 340 আৰু লবষ্টাৰ আছে ডিছপ্লেত আহি আছে ফটো কিন্তু দামটো অলপ বেছি হৈ যায় 1200 তো এইটো নিদিওঁ আৰু ক্ৰেপটো দিম বুলি ভাবিছিলোঁ কিন্তু ক'ভিডৰ বাবে এভেইলেবল নাই তো এতিয়া অক্টোপাছৰ লগত চিকেনে দিব লাগিব আৰু বান চিলি চিকেন দি দিলোঁ 1 প্লেট আৰু লাষ্ট জিৰা ৰাইচ 1 প্লেট তো এইখিনি অৰ্ডাৰ কৰি দিছোঁ আহি আছে তো গাইজ অৰ্ডাৰটো দি দিলোঁ আৰু জীৱনত পোনপ্ৰথমবাৰৰ বাবে অক্টোপাছ খাবলৈ গৈছোঁ এক্সাইটেডটো হৈয়ে আছোঁ আৰু অক্টোপাছ যিহে আহিব আৰু তাৰ আগত কিন্তু ৰুমটোৰ যিটো ভিউ সেইটো আল্টিমেট লাগিছে গাইজ আৰু ইও ফটোশ্বটো উঠি আছে তো কি ক'বা ৰুমটোৰ বিষয়ে ভালেই লাগিছে তো ৰুমটোৰ ভিউ আপোনালোকক দেখুৱাইছে আল্টিমেট গাইজ ইয়াত এতিয়া ধুনীয়া ধুনীয়া ফটো কেইখনমান উঠিলাম আপোনালোকে আমাৰ ইনষ্টাগ্ৰাম আই ডি চেক কৰিব পাৰে যদি ফটোবোৰ চাব বিচাৰে আৰু আৰু আমাৰ খানা এতিয়া আহি আছে তো চাই থাকক তো গাইজ আমাৰ খানা ৰেডি আৰু ইয়াত আছে আমাৰ অক্টোপাছ তো এইবোৰ হ'ল অক্টোপাছ 6টামান অক্টোপাছ আছে ইয়াত আৰু এইটো চিকেন হয় তো ফাৰ্ষ্ট অক্টোপাছখিনি লৈ লওঁ ধুনীয়াকৈ তাৰপিছত খাই কিনে আপোনালোকক ৰিভিউটো দি আছোঁ চাই লওক তো গাইজ ফাৰ্ষ্ট 1 পিচ অক্টোপাছ লৈ লৈছোঁ ঠিকে আছে অলপ অলপ চিকেনৰ দৰে লাগে কিন্তু চিকেন ঠিক নহয় আৰু চিকেন আৰু
ফিছৰ যিটো মিক্সাৰ নট অলপ তেনেকুৱা লাগিছে আৰু আৰু কাইট চাইট নাই একো তো খাই লওঁ এতিয়া এইখিনি এবাৰ চাৰি পিচমান খালোঁ আৰু এয়া পাঁচ নম্বৰ পিচ তো পাঁচ নম্বৰ পিচটো তাই কৰি অহা অলপমান গাছ মানে ৰাবাৰ যে আছে অলপ ৰাবাৰৰ দৰে লাগে আৰু এয়া চিকেন লওঁ অলপ তো চিকেনটো ড্ৰেছ কৰি আপোনালোকক কৈ আছোঁ চিকেনটো টেষ্টি আছে চিকেনটো খাই পাইছে আপোনালোকে তো চিকেনৰ কথা ইমান নকওঁ কিন্তু অক্টোবৰৰ যিটো ৰিভিউ সেইটো মই দিলোঁ আপোনালোকক মাংস আৰু মাছৰ মিক্সাৰ যিটো তো সেনেকুৱা অলপ লাগে আৰু মাংসটো অলপ মানে ৰবৰৰ দৰে হয় তো সেনেকুৱা আৰু আপোনালোকে নিজে আহি খাই ল'ব বাকী বনাইছেতো ধুনীয়া বনাইছে ৰাইচতো জিৰা আছে তো গোটেইখিনিৰ কম্বাইনটো ধুনীয়া লাগিছে আপোনালোকে আহিব পাৰে ইয়াত এতিয়া খাই লওক লগ পাইছোঁ খোৱাৰ পিছত বাই বাই আৰু গাইছ আমাৰ খোৱা লোৱা কমপ্লিট একদম চাফা কৰি দিছোঁ আৰু ৱেটাৰ ভাই এজন আছে তো কিবা এটা সুধি আছোঁ ৰ'ব কেতিয়াৰ পৰা কাম কৰি আছে ইয়াত আপুনি এতিয়া মোৰ এমাহ হ'ল এমাহ হ'ল জাষ্ট আচ্ছা এইখন কেতিয়াৰ পৰা আছে ইয়াত এইটো আগৰ পৰা আছে 2019ৰ পৰা 2019ৰ পৰা এইখন আছে আৰু আপুনি লাষ্ট মান্থ আহিছে হয় আচ্ছা আচ্ছা দিয়ক থাকক আপুনি যাওক তো গাইছ আমাৰ খোৱা লোৱা হৈ গ'ল আৰু দাদা এখন ৰেষ্টুৰেণ্টৰ মেনেজাৰ হয় তো দাদা আপোনালোকক অলপ ৰেষ্টুৰেণ্টৰ বিষয়ে কিবা কৈ দিব আপোনালোকে শুনি লওক হয় মেৰা নাম আশীষ গুপ্তা এণ্ড আই এম দ্য মেনেজাৰ অফ ডিভাইন ফেণ্টেচি ইয়ে ৰেষ্টুৰেণ্ট জো ইয়ে জু ৰোড তিনিআলি মে অপোজিট ব্লু ডাক অফিচ বিচাইড দ্য আপকা এ আই ডি সি পোস্ট অফিস পর কে কে ইউনিক চিজ মিলতে হে দেখিয়ে হম লোগ কা রেস্টুরেন্ট ইজ মোস্টলি ফেমাস ফর সি ফুড ইয়া পে হম লোগ অক্টোপাস বেসে স্কুইড লবস্টার প্রনস ক্র্যাবস ইস তরহ কে সি ফুডস বেসে জো ইউজুয়ালি কমন নহি হে ইয়া পে और ये जितना भी हम लोग का माल आता है मोस्टली हम लोग का आंदामान से आता है आंदामान से आता है आंदामान निकोबार जो आइलैंड है तब पर दादा और रेस्टोरेंट तक माल बोरा है इवन आपका जो राइस नूडल्स भी हम लोग के यहाँ पे होते हैं राइस या नूडल्स वो उसमें भी सी फूड ऑप्शन मिलते हैं आपको अच्छा और कब से स्टार्ट है रेस्टोरेंट ये ऑलमोस्ट 3 साल हो गया 3 साल जो नया है तो आप लोग जिनको मालूम नहीं है वो आ सकते है इधर बहुत ही अच्छा और स्पेशल यूनिक चीज मिलता है बिल्कुल और सर्विस भी आपको उतना ही यूनिक मिलेगा हाँ सर्विस हमको अच्छा मिला ये बात सच्ची है और अभी निकलते हैं इससे तो भैया चलते हैं बाय बाय सब्सक्राइब कर दिया हाँ थैंक यू तो चलते हैं बाय तो अभी निकलते हैं और प्रणव तलत रखी है तो इतना सोकाले घर जाओ तो भिडिओ इतने शेष करो जो भिडिओ भल पाले लाइक शेयर कमेन्ट सकोखिन कर दी तो बाय बाय तो भैया कैसा लगा आपके पास बहुत अच्छा रहा तो चलो और आएंगे तो अभी निकलते हैं बाय बाय